এতিয়া কেভ নাম্বাৰ 15ত আছোঁ, একদম মেইন গেটত। মই ভিতৰত সোমোৱাৰ আগত কেইটামান হিষ্টৰিকেল কথা কৈ দিওঁ। কেভ নাম্বাৰ 15ত আমি 10টা বিষ্ণুৰ অৱতাৰ পাম, লগত এইটো ৰাষ্ট্ৰকূট ডাইনেষ্টিৰ সময়ত এইটো বনোৱা গৈছে। ইয়েৰটো যদি চাব যায় 8-9 চেঞ্চুৰী এডিত ৰাষ্ট্ৰকূট ডাইনেষ্টি আণ্ডাৰ দ্য কিংশ্বিপ অফ দন্তিদুৰ্গ। দন্তিদুৰ্গ ৰজাটোৰ নাম আছিল ৰাষ্ট্ৰকূট ডাইনেষ্টিৰ। তেওঁ এই কেভটোত বনোৱাত পইচা দিছে, ডনেশ্যনছ দিছে, প্লাছ তেওঁৰ সময়তে ইয়াৰ কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট হৈছিল। প্লাছ কিন্তু ইয়াৰ এণ্ডিং ডেটটো মই ইমান ক্লিয়াৰ নহয়, খালি এইটোৱে হিষ্টৰিকেলি প্ৰুফ এটা আছে যে 8-9 চেঞ্চুৰী এডিত ইয়াৰ কনষ্ট্ৰাকশ্যনটো মানে বনিছেও আৰু প্লাছ কমপ্লিটো হৈছে। হাই গাইজ, মই এতিয়া ফাৰ্ষ্ট ফ্ল'ৰত আহিছোঁ কেভ নম্বৰ 15। চ' কেভ নম্বৰ 15ৰ এইটো মই বিষ্ণুৰ প্ৰথম অৱতাৰ এটা পাইছোঁ, আৰু এনেকুৱা 10টা অৱতাৰ আপোনালোকক দেখাম। এইটো প্ৰথম অৱতাৰ আছিল, লগত এইটো ছেকেণ্ড অৱতাৰ। এইটো থাৰ্ড অৱতাৰ, এইটো বক্স খালী আছে, ইয়াৰ কি কাৰণ আছে মই গম নাপালোঁ। এইটো 4 নম্বৰ অৱতাৰ, ইয়াৰ ফেচটো মিছিং হৈ গৈছে। প্লাছ এইটো বিষ্ণুৰ অৰিজিনেল অৱতাৰ হয়, স্লিপিং পোষ্টাৰ একদম সাপত শুই আছে, আপুনি সাপটো দেখা পাইছে। প্লাছ ওপৰৰ ডেটো আছে, প্লাছ সৰু সৰু কিবা আছে। ঠিক যোনটো মাজত আপোনালোকে দেখা পাইছে এইটো শিৱলিংগ হয়, শিৱাৰ শিৱলিংগ, এইটোতো আপোনালোকে ভালকৈ জানে। প্লাছ আপোনালোকে আৰু চাওক, এইটো যোনটো দেখিছে ইমান ক্লিয়াৰলি দেখা অহা নাই, এইটো লৰ্ড গণেশ হয়। কেনেকৈ গম পাইছোঁ, কাৰণ তেওঁৰ এটা ট্ৰাংক যোনটো আছিল এলিফেণ্ট ট্ৰাংক, এইটো ইয়াতে দেখা গৈছে। একদম লৰ্ড গণেশ পুৰা হেভি হৈ আছে, খুব ভালকৈ তেওঁক ধুনীয়াকৈ বনোৱা গৈছে। দেখি পাইছে কিছুমান এলিফেণ্টছ আছে, প্লাছ এইটো এটা মই চিনিব পৰা নাই এইটো কি হয়, বিষ্ণুনেও এইটো চাগে গৰু যেন লাগিছে। প্লাছ ইয়াতে কিছুমান ফিমেল কেৰেক্টাৰ্ছো আছে, এইটো বিষ্ণু ইন ভেৰি এংগ্ৰি পোষ্টাৰ, মানে তালোৱাৰ লৈ কিনে কাৰোবাক মাৰিব বিচাৰিছে নেকি, একদম তেনেকুৱা পজিশ্যনত আছে, বহুত খঙত আছে। আৰু তলত এজন বহি আছে, এনেকুৱা লাগিছে জানো তেওঁ কিবা এটা ধৰি আছে, এনে তেওঁ মাক মানে কি
মাফি খুদি আছে নেকি, খুব তেনেকুৱা লাগিছে। এটা কথা মই নোটিছ কৰিছোঁ, যিমান আইডলছ আছে তাৰ লগত এলিফেণ্ট প্লাছ কাউ এইটো অলপ তাৰ বেছি ইনফ্লুয়েঞ্চ আছে। এনেও যদি আপোনালোকে কোনোবা মন্দিৰত যায় তাতে, আৰু যদি প্ৰায় যদি শিৱা মন্দিৰত যায় তাৰ আগত নন্দীক দেখিব, যিহেতু সেইটো শিৱাৰ ৰাইড হয় নন্দী। আৰু লায়নকো দেখিব যদি আপোনালোকে দুৰ্গা মন্দিৰত যায়, ইভেন চামটাইমছ টাইগাৰকো দেখিব। সবচেয়ে ডাঙর বস্তু বিষ্ণুর যেহেতু দশটা অবতার আছে, লগত মই আপোনালোক কৈছিলোঁ একদম সেন্টারত শিবলিং আছে। তার মেইন কথাটো হল আপুনি যদি মোৰ পিছপিনে চাই ইয়াতে নন্দী বহি আছে। সো একচুয়ালি এইটো এটা শিবা টেম্পল হয়, কিন্তু লগত বিষ্ণুর দশটা অবতারেরও আইডল বনোৱা আছে। সো এইটোৱে হল কেভ নম্বর 15লৈ। নেক্সট মই আপোনালোকক দ্য ফেমাস কৈলাশ টেম্পল তাতে লৈ যাম, এইটো আপোনালোকে চাই খুবেই ভাল পাব, কাৰণ তাতে বহুত ডিটেইলিংছ আছে। আৰু যদি মই অলপ কৈলাশ টেম্পলৰ বিষয়ে আপোনালোকক কৈ দিওঁ, কৈলাশ টেম্পলটো এনেই বনোৱা নাই, তাৰ এটা বহুত ডাঙৰ পাৰ্পাছ এটা আছিল। আৰু সেই টেম্পলটো টপ ডাউন এপ্ৰ'চ দি বনোৱা গৈছে, মানে ফাৰ্ষ্ট প্ৰথমতে একদম ওপৰটো বনাইছে, তাৰপিছত পাথৰবোৰ কাটি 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 একদম এণ্টায়াৰ টেম্পলটো বনোৱা গৈছে। সো কেভ নম্বৰ 15ৰ পৰা এইখিনিয়ে। নেক্সট আপোনালোকে চাই থাকিব ভালকৈ, মই আপোনালোকক নেক্সট কেভ নম্বৰ 16 দেখাম। কিপ ইন টাচ।